শ্রদ্ধেয় রাইজ, আগবাবলে লৈছো জনসংযোগ বাতৰি। বাতৰি পঢ়িছো অনুপম চৌধুৰীয়ে। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় যোৱা 20 জুলাইত জনতা ভবন স্থিত নিজ কাৰ্যালয়ৰ সভাকক্ষত পৰিৱেশ আৰু বন বিভাগ তথা লোক নিৰ্মাণ বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে এক বৈঠকত মিলিত হয়। বৈঠকত জখলাবন্ধাৰ পৰা বোকাখাটলৈকে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা অংশটোত প্রস্তাবিত এলিভেটেড করিডর নির্মাণের বিষয়টো পর্যালোচনা করা হয়। রাষ্ট্রীয় উদ্যানখনের বন্যপ্রাণীসমূহর সংরক্ষণের লগতে পর্যটনের প্রসারের লক্ষ্যে ভারতীয় বন্যপ্রাণী সংস্থার সঙ্গে আলোচনা সাপেক্ষে লোক নির্মাণ বিভাগে এই এলিভেটেড করিডরের প্রস্তাব যুগুত করেছে। স্মার্ট সিটি প্রকল্পের অধীনত বিভিন্ন কাম কাজসমূহ খরতকিয়াক সম্পূর্ণ করার বাবে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গুয়াহাটী স্মার্ট সিটি লিমিটেডক নির্দেশ প্রদান করেছে। যোৱা 20 জুলাইত জনতা ভৱনস্থিত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ সভাকক্ষত স্মাৰ্ট চিটি প্ৰকল্পৰ অধীনৰ বিভিন্ন কাম কাজসমূহ খৰতকীয়াকৈ সম্পূৰ্ণ কৰাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডক নিৰ্দেশ প্ৰদান কৰিছে। যোৱা 20 জুলাইত জনতা ভৱনস্থিত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ সভাকক্ষত গুৱাহাটী স্মাৰ্ট চিটি লিমিটেডৰ সঞ্চালক মণ্ডলীৰ সৈতে হোৱা এক উচ্চ পৰ্যায়ৰ বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ শর্মাই প্ৰকল্পটোৰ অধীনৰ কাম কাজসমূহ নিৰ্দিষ্ট সময়ৰ ভিতৰত সম্পূৰ্ণ কৰাৰ দিশটো শীৰ্ষ অগ্ৰাধিকাৰৰ বিষয় হিচাপে গণ্য কৰিবলৈ বিষয়ববীয়াসকলক নিৰ্দেশ প্ৰদান কৰে। বৈঠকত 370 কোটি টকা ব্যয় সাপেক্ষে গুৱাহাটীত 1.3 কিলোমিটাৰ দৈৰ্ঘ্যৰ ব্ৰহ্মপুত্ৰ নদীপাৰ উন্নয়ন প্ৰকল্প ৰূপায়ণত অনুমোদন জনোৱা হয়। টকিঅ' অলিম্পিকত ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰা অসম জীয়ৰী আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বক্সাৰ লাভলীনা বৰগোহাঁইক অভিনন্দন আৰু শুভেচ্ছা জনোৱাৰ উদ্দেশ্যে যোৱা 21 জুলাইত গুৱাহাটীত আয়োজিত গ' ফৰ গ্লৰী লাভলীনা শীৰ্ষক এক শুভেচ্ছামূলক অভিযানত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায় অংশগ্ৰহণ কৰে। চাইকেল ৰেলীৰ শুভাৰম্ভণি কৰি প্ৰদান কৰা ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে লাভলীনা বৰগোহাঁইক উৎসাহিত আৰু অনুপ্ৰাণিত কৰাৰ বাবে ৰাজ্যবাসীক আগুৱাই আহিবলৈ আহ্বান জনায়। তেওঁ কয় যে ৰাজ্যৰ ক্ৰীড়া ইতিহাসত অলিম্পিকত দেশক প্ৰতিনিধিত্ব কৰা লাভলীনা বৰগোহাঁই হৈছে অসমৰ প্ৰথমগৰাকী মহিলা এথলিট। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায় 21 জুলাইত নগাঁও জিলাৰ বটদ্ৰৱাত উপস্থিত হৈ শ্ৰী শ্ৰী বটদ্ৰৱা থানৰ মণিকূট কীৰ্তনঘৰ আৰু নাটঘৰৰ উন্নয়নৰ বাবে হাতত লোৱা নিৰ্মাণ কাৰ্যৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। তেওঁ লগতে বটদ্ৰৱা থান চৌহদ পৰিদৰ্শন কৰি ইয়াৰ আন্তঃগাঁথনিৰো বুজ লয়। সমগ্ৰ দেশৰ লগতে 21 জুলাইত অসমতো পবিত্ৰ ঈদ উজ জোহা অতি উলহ মালহেৰে উদযাপন কৰা হয়। ইছলাম ধৰ্মাৱলম্বী লোকৰ পবিত্ৰ উৎসৱ ঈদ উজ জোহাই ত্যাগ কৰুণা আৰু মানৱ প্ৰেমৰ মহান অনুভূতিৰে সকলোকে উদ্বুদ্ধ কৰে। বৰপেটাৰ বহৰী শিলাগাঁৱত শস্যত দিয়া বিষ সেৱন কৰি জাক জাক চৰাইৰ মৃত্যু হোৱাৰ সন্দেহজনক ঘটনাৰ এক উচ্চ পৰ্যায়ৰ তদন্তৰ ঘোষণা কৰা হৈছে। ৰাজ্য চৰকাৰৰ পৰিৱেশ আৰু বন মন্ত্ৰী শ্ৰীযুত পৰিমল শুক্লবৈদ্যই মুখ্য বন্যপ্ৰাণী ৱাৰ্ডেন আৰু প্ৰধান মুখ্য বন সংৰক্ষকক এই ঘটনাৰ তাৎক্ষণিক তদন্ত কৰি প্ৰতিবেদন দাখিল কৰিবলৈ যোৱা 21 জুলাইত এক নিৰ্দেশ জাৰি কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত 22 জুলাইত ৰাজ্যিক কেবিনেটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। বৈঠকত গ্ৰহণ কৰা সিদ্ধান্ত অনুসৰি এতিয়াৰে পৰা একচনীয়া পট্টা, তৌজি পট্টা, দেৱোত্তৰ ভূমিত কৃষি কাৰ্য কৰা কৃষক, বন অধিকাৰ আইনৰ অধীনত ভূমি পট্টা পোৱাৰ বাবে যোগ্য কৃষক, ক্ষুদ্ৰ চাহ খেতিয়ক, উদ্যান শস্যৰ কৃষকসকলেও PM কিষাণ আঁচনিৰ অধীনত সা সুবিধা লাভ কৰিব। তৃণমূল পৰ্যায়ত পঞ্চায়তীৰাজ প্ৰতিষ্ঠানক জড়িত কৰাই গুণগত শিক্ষা নিশ্চিত কৰাৰ বাবে কেবিনেটে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। প্ৰাথমিক শিক্ষা ব্যৱস্থা শক্তিশালী কৰাৰ বাবে শিক্ষা সম্পৰ্কীয় জিলা তদাৰকী আৰু নিৰীক্ষণ সমিতি গঠন কৰাৰ লগতে খণ্ড পৰ্যায়তো এখন তদাৰকী আৰু নিৰীক্ষণ সমিতি গঠনৰ বাবে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হয়। কেবিনেটে প্ৰকল্প ৰূপায়ণৰ ক্ষেত্ৰত বিত্তীয় অনুমোদনৰ ব্যৱস্থাৱলী ত্বৰান্বিত কৰাৰ লগতে সকলো কাম কাজ সৰল কৰাৰ বাবে কেতবোৰ বিত্তীয় সমিতি গঠনত অনুমোদন প্ৰদান কৰে। কেবিনেটে খিলঞ্জীয়া তথা জনজাতীয় বিশ্বাস আৰু সংস্কৃতি নামৰ এটি নতুন বিভাগ গঠনত আনুষ্ঠানিকভাৱে অনুমোদন জনায়। প্ৰত্নতত্ত্ব সঞ্চালকালয়, সংগ্ৰহালয় সঞ্চালকালয়, পুৰাতত্ত্ব আৰু বুৰঞ্জী অধ্যয়ন সঞ্চালকালয় এই বিভাগৰ অধীনত থাকিব।
একেদৰে কেবিনেটে নদীৰ পলসুৱা মাটি উঠোৱাৰ ক্ষেত্ৰত জিলা উপায়ুক্তসকলক সম্পূৰ্ণ কৰ্তৃত্ব প্ৰদান কৰে। এতিয়াৰে পৰা উপায়ুক্তসকলে নিবিদা আহ্বান কৰি পলসুৱা মাটি উঠোৱাৰ আবণ্টন প্ৰদান কৰিব পাৰিব। কেবিনেটে প্ৰাক্তন কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তথা প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইক অসম খাদ্য আৰু অসামৰিক যোগান নিগম লিমিটেডৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়াৰ লগতে তেওঁক কেবিনেট মন্ত্ৰীৰ পদমৰ্যাদা প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰে। কেবিনেটে অধ্যাপক ডক্টৰ ননিগোপাল মহন্তক ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ উপদেষ্টা হিচাপে নিযুক্তি দিয়াৰ লগতে তেওঁক ৰাজ্যিক পৰ্যায়ৰ মন্ত্ৰীৰ পদমৰ্যাদা প্ৰদানৰো সিদ্ধান্ত গ্ৰহণ কৰে। বিকেন্দ্ৰীকৰণৰ জৰিয়তে জলজীৱন মিছনৰ কাম কাজ ত্বৰান্বিত কৰাৰ বাবে জিলাখনৰ অভিভাৱক মন্ত্ৰীৰ অনুমোদন সাপেক্ষে জিলা উপায়ুক্তসকলক 10 কোটি টকাৰ প্ৰকল্পৰ অনুমোদনৰ বাবে কেবিনেটে কৰ্তৃত্ব প্ৰদান কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে। প্ৰকল্পৰ বিভিন্ন কাম কাজ ক্ষিপ্ৰতৰ কৰাৰ বাবে জিলা উপায়ুক্তৰ অধীনত এখন স্থায়ী সমিতি গঠন কৰি এই দিশত সিদ্ধান্ত গ্ৰহণৰ কৰ্তৃত্ব প্ৰদান কৰা হয়। গুৱাহাটীৰ খানাপাৰাস্থিত অসম প্ৰশাসনীয় পদাধিকাৰী প্ৰশিক্ষণ মহাবিদ্যালয়ত 22 জুলাইত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ উদ্যোগত আয়োজিত এক প্ৰশিক্ষণ কাৰ্যসূচীত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী শ্ৰীযুত ৰঞ্জিত কুমাৰ দাসে শুভাৰম্ভ কৰে। বিভাগটোত খণ্ড উন্নয়ন বিষয় হিচাপে নতুনকৈ যোগদান কৰা অসম অসামৰিক সেৱা আৰু অসম ভূমি আৰু ৰাজহ সেৱাৰ বিষয়াসকলৰ বাবে এই প্ৰশিক্ষণ কাৰ্যসূচীৰ উদ্বোধন কৰি মন্ত্ৰী শ্ৰীযুত ৰঞ্জিত কুমাৰ দাসে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ আঁচনিসমূহৰ সুফল যাতে সম্পূৰ্ণভাৱে প্ৰকৃত হিতাধিকাৰীয়ে লাভ কৰে সেয়া বিষয়াসকলে নিশ্চিত কৰিব লাগিব বুলি উল্লেখ কৰে। আজি জনসংযোগ বাতৰি ইমানেই। তথ্য আৰু জনসংযোগ সঞ্চালকালয় অসমৰ দ্বাৰা প্ৰচাৰিত।